নমস্কার প্রিয়দর সময় পার্থ বৰা দুর্বল ভারতবর্ষ ইতিহাস হল বর্তমানের ভারতবর্ষ শক্তিশালী আর বর্তমানের ভারতবর্ষয় বিদেশত আশ্রয় লৈ থকা শত্রুক সেই দেশত প্রবেশ করে নিঃশেষ করে এই মন্তব্য এই হুঙ্কার ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীর এখন নির্বাচনী সভায় অংশগ্রহণ করে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে কয় আজির ভারতবর্ষয় ঘরত সুমায় মারে আজ কা ভারত ঘর মে ঘুসকর মারতা হ্যায় এই যে প্রধানমন্ত্রীর হুঙ্কার এই হুঙ্কারে শিরোনাম দখল করেছে তার সমান্তরালকৈ ইংল্যান্ডৰ পৰা প্রকাশিত গার্ডিয়ান নামৰ বাতৰি কাকতখনৰ এক প্রতিবেদনে এতিয়া তুলপাৰ লগাইছে সমগ্র বিশ্বত এই প্রতিবেদনত কোৱা হৈছে যোৱা পাঁচটা বছৰত ভাৰতবৰ্ষৰ প্রত্যক্ষ হস্তক্ষেপত পাকিস্তানত ভাৰতৰ শত্রু বিশজন শত্রুক নিঃশেষ কৰা হৈছে আৰু সেই বিশজন লোকে বিভিন্ন সময়ত ভাৰতবৰ্ষত কুটাঘাটৰ সূত্রপাত কৰাত প্রত্যক্ষ বা পৰোক্ষভাৱে জড়িত হৈ আছিল বিস্তৃতভাৱে বিশ্লেষণ আগবঢ়োৱা হৈছে গার্ডিয়ানৰ এই প্রতিবেদনত প্রতিবেদনটোত ভাৰতবৰ্ষৰ চোৰাংচোৱা সংস্থাৰ বিষয়া আৰু পাকিস্তানৰ চোৰাংচোৱা সংস্থাৰ বিষয়াৰ যিসকলে নাম প্ৰকাশ কৰিব বিচৰা নাই তেনে বিষয়াৰ উদ্ধৃতি দিয়া হৈছে আৰু বিস্তৃতভাৱে সেই প্ৰতিবেদনত উল্লেখ কৰা হৈছে ভাৰতবৰ্ষই পাকিস্তানত কেনেকৈ সেই ঘটনাবোৰ কাৰ্যক্ষম কৰিছিল সেই ঘটনাবোৰ সম্পন্ন কৰিছিল 2018 চনত এগৰাকী ছৌদি আৰবিয়াৰ সাংবাদিকক হত্যা কৰা হৈছিল ইস্তানবুলত এই সাংবাদিকগৰাকী প্ৰৱেশ কৰিছিল ইস্তানবুলৰ ছৌদি আৰবিয়াৰ দূতাবাসত আৰু সেই দূতাবাসতে হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছিলে আৰু বাতৰি কাকতত প্ৰকাশ পাইছিলে ছৌদি আৰবৰ মুৰব্বীৰ নিৰ্দেশতে এই কাম কৰা হৈছিলে এই ঘটনাই ভাৰতবৰ্ষৰ চোৰাংচোৱা সংস্থাক অনুপ্ৰাণিত কৰিছিল বুলি প্ৰতিবেদনটোত উল্লেখ কৰা হৈছিল আৰু তেতিয়াই ভাৰতবৰ্ষৰ চোৰাংচোৱা সংস্থাৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াসকল উপলব্ধি কৰিছিল যেতিয়ালৈকে বিশেষকৈ পাকিস্তান বা বিদেশত আশ্ৰয় লৈ থকা শত্ৰুবোৰক বিদেশত প্ৰৱেশ কৰি নিঃশেষ কৰা নহয় তেতিয়ালৈকে ভাৰতবৰ্ষত কুটাঘাত শেষ নহয় কুটাঘাতৰ অন্ত নপৰে বা সন্ত্ৰাসবাদৰ অন্ত নপৰে কাৰণ যেতিয়াই ভাৰতবৰ্ষত কুটাঘাত সংঘটিত কৰে সন্ত্ৰাসবাদীয়ে কুটাঘাত সংঘটিত কৰিয়েই পলায়ন কৰে পাকিস্তানলৈ পাকিস্তানত নিৰাপদে আশ্ৰয় লৈ থাকে গতিকে কুটাঘাত নিঃশেষ কৰিব লাগিব ভাৰতৰ সেই শত্ৰুক আৰু সেই শত্ৰুক নিঃশেষ কৰিবলৈ বিদেশত বা পাকিস্তানত প্ৰৱেশ কৰিবই লাগিব প্ৰতিবেদনত উল্লেখ কৰা মতে ভাৰতবৰ্ষই যেতিয়া উপলব্ধি কৰাৰ পিছত শীৰ্ষ পৰ্যায়ৰ পৰা সেউজ সংকেত পোৱাৰ পিছত ভাৰতবৰ্ষৰ চোৰাংচোৱা প্ৰতিষ্ঠানে UAE-ত ইউনাইটেড আৰব এমিৰেটছ অৰ্থাৎ সংযুক্ত আৰব আমিৰশ্বাহীত কাম কৰিবলৈ আৰম্ভ কৰিলে সংযুক্ত আৰব আমিৰশ্বাহীত ভাৰতবৰ্ষৰ চোৰাংচোৱা সংস্থাই চিপ শ্লিপাৰ চেল সৃষ্টি কৰিবলৈ আৰম্ভ কৰিলে গোটেই প্ৰক্ৰিয়াটো দুবছৰ লাগিলে আৰু শ্লিপাৰ চেলৰ সদস্যসকলে প্ৰশিক্ষণ পোৱাৰ পিছত পৰ্যায়ক্ৰমে পাকিস্তানত প্ৰৱেশ কৰিবলৈ আৰম্ভ কৰিলে আৰু তেওঁলোকে পাকিস্তানৰ এনে কিছু লোকক উলিয়ালে বা এনেকুচি লোকক চিনাক্ত কৰিলে যিসকল লোকক মোটা অংকৰ বিনিময়ত নিয়োগ কৰিব পাৰি সেইসকল শত্ৰুক হত্যা কৰিবলৈ আৰু তেনেধৰণে পাকিস্তানৰ কিছু লোকক নিয়োগ কৰি ভাৰতৰ শত্ৰু এজন এজনকৈ নিধন কৰা হ'ল তাৰে এজন অন্যতম হৈছে জাহুৰ মিস্ত্ৰী হৈছে এজন অন্যতম মাষ্টাৰ মাইণ্ড যি জড়িত হৈ আছিল 1999 চনৰ এয়াৰ ইণ্ডিয়াৰ বিমান অপহৰণ বিমান হাইজেক কাৰ্যত 1999 চনৰ 31 ডিচেম্বৰ তাৰিখে ভাৰতবৰ্ষৰ এয়াৰ ইণ্ডিয়াৰ বিমান এখনক হাইজেক কৰি কান্দাহাৰলৈ লৈ যোৱা হৈছিলে আৰু এই বিমান হাইজেকৰ এই অপৰাধত জড়িত হৈ আছিলে জাহুৰ মিস্ত্ৰীক জালত পেলাবলৈ ব্যৱহাৰ কৰা হৈছিল এগৰাকী মহিলাক তেওঁ জাহুৰ মিস্ত্ৰীৰ ওচৰলৈ গৈছিলে নিউয়ৰ্ক টাইমছৰ সাংবাদিক হিচাপে প্ৰতিবেদনত উল্লেখ আছে আৰু তাৰপিছত সেইধৰণে ট্ৰেপত পেলাই জালত পেলাই জাহুৰ মিস্ত্ৰীক নিষেধ কৰা হৈছিল তাৰ সমান্তৰালকৈ ৰাছিল লাতিফ দা মৰ লস্কৰে এইবাৰ এজন সন্ত্ৰাসবাদীকো নিষেধ কৰা হৈছিলে 2022 চনৰ কৰাচীৰ যি গুলীয়াগুলীৰ ঘটনা সেই গুলীয়াগুলীৰ ঘটনাটো সংযুক্ত আৰব আমিৰশ্বাহীৰ যি শ্লিপাৰ চেলক ভাৰতৰ চোৰাংচোৱা সংস্থাই পৰিচালিত কৰিছিল সেই শ্লিপাৰ চেলৰ লোক জড়িত হৈ আছিল বুলি প্ৰতিবেদনটোত উল্লেখ কৰা হৈছে তেনে বহু কথাই প্ৰতিবেদনটোত উল্লেখ কৰা হৈছে কেনেকৈ ভাৰতবৰ্ষৰ চোৰাংচোৱা সংস্থা জড়িত হৈছিল সমগ্ৰ ঘটনাত প্ৰতিবেদনটোত বিস্তৃতভাৱে আগবঢ়োৱা হৈছে সেই প্ৰতিবেদনটো আপোনালোকে পঢ়িব পাৰে আৰু তাৰ সমান্তৰালকৈ কাক কিমান ধন দিয়া হৈছিল কোনটো কাৰ্যৰ কাৰণে কাক নিয়োগ কৰা হৈছিল ক'ৰ পৰা নিয়োগ কৰা হৈছিল সকলো বিস্তৃতভাৱে উল্লেখ কৰা হৈছে আফগানিস্তানৰ নাগৰিক পাকিস্তানৰ নাগৰিক তথা জেহাদিকো অৰ্থাৎ সন্ত্ৰাসবাদীকো এই ভাৰতৰ শত্ৰুক নিঃশেষ কৰিবলৈ ব্যৱহাৰ কৰা হৈছিল মোটা অংকৰ ধনত ব্যৱহাৰ কৰা হৈছিল সেইধৰণেই যোৱা পাঁচটা বছৰত 20 ভাৰতৰ শত্ৰুক পাকিস্তানৰ ভূমিতে নিঃশেষ কৰা হৈছে আৰু যোৱা এবছৰ অৰ্থাৎ 2023 চনত সৰ্বাধিক 15 জনক সেইধৰণে নিঃশেষ কৰা হৈছে গার্ডিয়ানৰ এই যি প্ৰতিবেদনক ভাৰত চৰকাৰে নস্বাত কৰিছে ভাৰতৰ যি বিদেশ মন্ত্ৰী তেওঁ কৈছে এই প্ৰতিবেদন উদ্দেশ্যৰ প্ৰতিনিধিত্ব এই প্ৰতিবেদন কেতিয়াও সত্য নহয় যেতিয়াই চোৰাংচোৱা সংস্থাই
নিজৰ ভূমিৰ বাহিৰত অৰ্থাৎ বিদেশত এনে ধৰণৰ ঘটনা ঘটায় তেতিয়া সদায় তেওঁলোকৰ নীতিটো হৈছে প্লসিবল ডিনায়েল তেওঁ কেতিয়াও মানি নলয় মানি লোৱাৰ অৱকাশেই নাথাকে মোসাদ বা অন্য যিবোৰ চোৰাংচোৱা সংস্থা মোসাদেই হওক বা কে জি বিয়ে হওক সেই সংস্থাবোৰেও বিভিন্ন সময় তেনে ধৰণৰ ঘটনা বিদেশত সংঘটিত কৰাৰ উদাহৰণ বহু আছে কিন্তু সদায় নস্বাত কৰা পৰিলক্ষিত হয় আৰু যেতিয়া পুলৱামাৰ আক্ৰমণ ঘটিছিলে 2019 চনৰ 14 ফেব্ৰুৱাৰীত আদিল আহমদ দৰ নামৰ এটা সন্ত্ৰাসবাদীয়ে কোটাঘাত সংঘটিত কৰি বা আত্মঘাতী বোমাৰ বিস্ফোৰণ ঘটাই ভাৰতবৰ্ষৰ 40 জন অৰ্ধসামৰিক বাহিনীৰ জোৱানক হত্যা কৰিছিল আৰু তাৰ পিছতে বালাকোটৰ ষ্ট্ৰাইক হৈছিলে 26 ফেব্ৰুৱাৰী তাৰিখে ভাৰতবৰ্ষৰ সেনাবাহিনীয়ে ভাৰতবৰ্ষৰ এয়াৰফৰ্চে ইণ্ডিয়ান এয়াৰফৰ্চে পাকিস্তানত প্ৰৱেশ কৰি বালাকোটত যি সন্ত্ৰাসবাদীৰ ঘাটি আছিল সেই সন্ত্ৰাসবাদী ঘাটিবোৰ নিঃশেষ কৰিছিল সেই যি ষ্ট্ৰাইক এয়াৰ ষ্ট্ৰাইক বালাকোট এয়াৰ ষ্ট্ৰাইক সেই এয়াৰ ষ্ট্ৰাইকক ভাৰতবৰ্ষই মানি লৈছে বা ভাৰতবৰ্ষই ৰাজহুৱাকৈ ঘোষণা কৰিছে কিন্তু আনবোৰ ঘটনাক বা আনবোৰ তেনেধৰণৰ চোৰাংচোৱাৰ কাৰ্যক ভাৰতবৰ্ষই মানি লোৱাৰ অৱকাশ নাথাকে ভাৰতবৰ্ষৰ চোৰাংচোৱা সংস্থাটোৰ নাম হৈছে ৰ আপোনালোক সকলোৱে জানে ৰিচাৰ্চ এণ্ড এনালাইচিছ উইং 1968 চনত এই সংস্থাটো গঠন কৰা হৈছিল তাৰ আগতে ইণ্টেলিজেন্স ব্যুৰো যি দেশী চোৰাংচোৱা সংস্থা সেই চোৰাংচোৱা সংস্থাটোকে দায়িত্ব দিয়া হৈছিল বিদেশৰ তেনেধৰণৰ গোপন তথ্য সংগ্ৰহ কৰিবলৈ 1962 চনৰ যি ভাৰত চীনা যুদ্ধ যি যুদ্ধত ভাৰত এক প্ৰকাৰ পৰাজিত হৈছিল সেই যুদ্ধত ভাৰতৰ পৰাজয়ৰ অন্যতম এক কাৰণ ইণ্টেলিজেন্স ফেইলৰ বুলি বিভিন্ন সময়ত কোৱা যায় ৰৰ গঠনৰ পাছত ৰৰ প্ৰথমজন মুৰব্বী আছিল আৰ এন কাও ৰামেশ্বৰনাথ কাও এগৰাকী বিচক্ষণ দক্ষ চোৰাংচোৱা বিষয়া তেওঁৰ নেতৃত্বতে ৰ গঠন হৈছিল আৰু তেওঁৰ সৈতে যিসমূহ বিষয়া আছিল তেওঁক সহযোগ কৰিছিল তেওঁলোকক কাও বয়জ বুলি কোৱা হৈছিল আৰ এন কাও কাও বয়জ আৰু 1971 চনত যেতিয়া ভাৰত পাকিস্তানৰ যুদ্ধ হৈছিল বাংলাদেশ লিবাৰেশ্যন ৱাৰ বাংলাদেশ মুক্তিযুদ্ধ এই যুদ্ধত ভাৰতীয় সেনাবাহিনীক নৌসেনাই হওক বা বায়ুসেনাই হওক বা স্থলসেনাই হওক ভাৰতীয় সেনাবাহিনীক ৰয়ে এনে কিছু ভাইটেল ইনপুট দিছিল যিবোৰ এক্সিকিউট কৰিব পাৰিছিল সেনাবাহিনীয়ে আৰু ভাৰতৰ যি জয় এই জয়ত অনবদ্য এক অৱদান আগবঢ়াইছিল ৰৰ সেই ভাইটেল ইনপুটবোৰে বা ৰৰ বিষয়াসকলে যিবোৰ ইনপুট আনিছিল সেই ইনপুটবোৰে আৰু তাৰ পিছত যেতিয়াই ভাৰতক প্ৰয়োজন হৈছে সেই ধৰণৰ সহায় ৰয়ে আগবঢ়াই আহিছে প্ৰিয় দৰ্শক এনেবোৰ বাতৰি বিভিন্ন সময়ত আহি থাকে গাৰ্ডিয়ানত এই বাতৰিটো প্ৰকাশ পোৱাৰ কাৰণে এই বিশ্লেষণৰ অৱকাশ পালোঁ তাৰ সমান্তৰালকৈ প্ৰধানমন্ত্ৰীয়ে এই হুংকাৰৰ শিৰোনাম দখল কৰিছে আৰু এছ জয়শংকৰৰ এই যি মন্তব্যও শিৰোনাম দখল কৰিছে আপোনালোকৰ মন্তব্য আমাক জনাব পাৰে আপোনালোকৰ এই সন্দৰ্ভত কি মন্তব্য ভাৰতৰ এই পদক্ষেপ যদিহে ভাৰতে এই পদক্ষেপ লৈছে গাৰ্ডিয়ানৰ বাতৰি মতে এই পদক্ষেপ সন্দৰ্ভত আপোনালোকৰ কি মন্তব্য আমাক জনাব পাৰে আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি লাইভ ষ্ট্ৰিমিঙৰ তলত যি কমেণ্ট ছেকশ্যন আছে সেই কমেণ্ট ছেকশ্যনত আপোনালোকে মন্তব্য কৰিব পাৰে আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি তাৰ সমান্তৰালকৈ দেশ বিশ্ব ৰাজ্যৰ সকলো খা খবৰৰ কাৰণে আপোনালোকে আমাৰ ইউটিউব চেনেল ছাবস্ক্রাইব কৰিব সকলো খা খবৰ পাই থাকিব চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ